আবেলিৰ বাতৰিৰ সৈতে মই জুলী শৰ্মা বৰুৱা এতিয়া বিতং বাতৰি বিছখন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ একানব্বৈটা লোকসভা সমষ্টিত আজি প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ অনুষ্ঠিত হৈছে লোকসভাৰ লগতে অন্ধ্ৰপ্ৰদেশ ছিক্কিম অৰুণাচল প্ৰদেশ আৰু ওড়িশাৰ মুঠ এশ সাতচল্লিছটা বিধানসভা সমষ্টিৰ ভিতৰত আঠাইছটা সমষ্টিৰ বাবে ভোটগ্ৰহণ অনুষ্ঠিত হৈছে অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ বাহিৰে আন ৰাজ্যৰ সমষ্টিসমূহত পুৱা সাত বজাত ভোটগ্ৰহণ আৰম্ভ হৈ সন্ধিয়া সাত বজাত সামৰণি পৰিব অসম আৰু উত্তৰ পূৰ্বাঞ্চলত বিয়লি পাঁচ বজাত ভোটগ্ৰহণৰ সামৰণি পৰিব অন্ধ্ৰপ্ৰদেশৰ পঁচিছ তেলেংগানাৰ সোতৰ উত্তৰ প্ৰদেশৰ আঠ অসম আৰু উত্তৰাখণ্ডৰ পাঁচ বিহাৰ আৰু ওড়িশাৰ চাৰি জম্মু কাশ্মীৰ পশ্চিমবংগ অৰুণাচল প্ৰদেশ আৰু মেঘালয়ৰ দুই ছত্তিশগড় মিজোৰাম মণিপুৰ নাগালেণ্ড ছিকিম ত্ৰিপুৰা আন্দামান নিকোবৰ আৰু লক্ষদ্বীপৰ এটাকৈ সমষ্টিত ভোটগ্ৰহণ অনুষ্ঠিত হৈছে কঠোৰ নিৰাপত্তা ব্যৱস্থাৰ মাজত অসমৰ পাঁচটা লোকসভা সমষ্টিৰ বাবে আজি ভোটগ্ৰহণ অনুষ্ঠিত হৈছে এই সমষ্টিকেইটাত পুৱা সাত বজাত ভোটগ্ৰহণ আৰম্ভ হৈছে আৰু বিয়লি পাঁচ বজাত সামৰণি পৰিব এতিয়ালৈকে কোনো ঠাইৰ পৰা কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনাৰ বাতৰি অহা নাই দিনৰ তিনি বজা পৰ্যন্ত ৰাজ্যখনত গড় হিচাপত ঊনষাঠি দশমিক চাৰি ছয় শতাংশ ভোটদাতাই ভোটাধিকাৰ সাব্যস্ত কৰে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত পঁয়সত্তৰ লাখ ভোটাৰে একচল্লিছজন প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ডিব্ৰুগড় লোকসভা সমষ্টিৰ অন্তৰ্গত মৰাণৰ সাহিত্য সভা ভৱনৰ ভোটগ্ৰহণ কেন্দ্ৰত ভোটদান কৰে ভোটদান কৰাৰ পিছত তেওঁ সাংবাদিকৰ আগত বক্তব্য প্ৰদান কৰে কলিয়াবৰ লোকসভা সমষ্টিৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া দুপৰীয়া পৰ্যন্ত শান্তিপূৰ্ণভাৱে অতিবাহিত হয় কলিয়াবৰ সমষ্টিৰ অগপ প্ৰাৰ্থী মণি মাধৱ মহন্ত আৰু জলসম্পদ মন্ত্ৰী কেশৱ মহন্তই তেলিয়াগ ভোটগ্ৰহণ কেন্দ্ৰত ভোটদান কৰে বিধায়িকা আঙুলতা ডেকাই বটদ্ৰৱাৰ কপাহেৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত স্থাপন কৰা ভোটগ্ৰহণ কেন্দ্ৰত ভোটাধিকাৰ সাব্যস্ত কৰে যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত শিৱসাগৰ নিৰ্বাচনী জিলা পাঁচশ ছয় নম্বৰ ভোটগ্ৰহণ কেন্দ্ৰত আজি পুৱাৰে পৰা ভোটদাতাসকলৰ দীঘলীয়া শাৰী পৰিলক্ষিত হয় এই সমষ্টিত মুঠ আঠগৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে যোৰহাট সমষ্টিৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী সুশান্ত বৰগোহাঁই থাওৰা সমষ্টিৰ অন্তৰ্গত চৌন্ন নম্বৰ ভোটগ্ৰহণ কেন্দ্ৰত আৰু বিজেপি দলৰ প্ৰাৰ্থী তপন গগৈয়ে সোণাৰীৰ নগাহাট হাইস্কুলৰ ভোটকেন্দ্ৰত ভোটদান কৰিছে লখিমপুৰ বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয় ভোটগ্ৰহণ কেন্দ্ৰত ই ভি এমৰ বিসংগতিৰ বাবে পুৱা সাত বজাৰ পৰিৱৰ্তে আধা ঘণ্টা পলংকৈ ভোটগ্ৰহণ হয় নবৈছৰ এটা ভোটগ্ৰহণ কেন্দ্ৰটো ই ভি এমৰ বিসংগতি পৰিলক্ষিত হয় বিজেপি দলৰ লখিমপুৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী প্ৰদান বৰুৱাই পুৱাৰ ভাগতে ধেমাজিৰ ভোটকেন্দ্ৰত ভোটদান কৰে যোৰহাট লোকসভা সমষ্টিৰ বাবে ডি চি বি গাৰ্লছ হাইস্কুলত স্থাপন কৰা ভোট কেন্দ্ৰত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ আৰু সাংসদ গৌৰৱ গগৈয়ে পুৱাৰ ভাগতে ভোটদান কৰে সাংসদ কামাখ্যা প্ৰসাদ তাছাই দুলিয়াগ ন পমুৱা প্ৰাথমিক বিদ্যালয়ৰ ভোটকেন্দ্ৰত ভোটদান কৰে লোকসভাৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত বৃহৎ হাৰত ভোটদান সাব্যস্ত কৰিবলৈ মুখ্য নিৰ্বাচন আয়ুক্ত সুনীল আৰোৰাই ভোটদাতাসকলক আহান জনাইছে তেওঁ কয় যে প্ৰতিজন ভোটদাতা বিশেষকৈ প্ৰথমবাৰৰ বাবে ভোটাধিকাৰ লাভ কৰাসকলে উচ্চ উদ্দীপনাৰে দেশৰ গণতান্ত্ৰিক ব্যৱস্থাৰ ওপৰত আস্থা ৰাখি ভোটদান কৰিলেহে আয়োগৰ স্বপ্ন বাস্তৱত পৰিণত হ'ব ভোটগ্ৰহণ কেন্দ্ৰসমূহত পৰ্যাপ্ত খোৱা পানীকে ধৰি বিভিন্ন সুবিধা প্ৰদান কৰা হৈছে বুলিও তেওঁ উল্লেখ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি কেন্দুকোনাত মঙলদৈ লোকসভা সমষ্টিৰ বাবে দলৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ উদ্দেশ্যে এখন বৃহৎ জনসভাত অংশগ্ৰহণ কৰে ভাষণ প্ৰসংগত প্ৰধানমন্ত্ৰীগৰাকীয়ে অসম তথা উত্তৰ পূবৰ লোকসকলে স্বকীয় পৰিচয়ৰ বাবে সদায় সংগ্ৰাম কৰিবলগীয়া হৈছে বুলি মন্তব্য কৰে কংগ্ৰেছে তেওঁলোকৰ শাসনকালত ভোট বেংকৰ স্বাৰ্থত ভাৰত বাংলাদেশ সীমান্ত বন্ধ কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ দৃঢ় পদক্ষেপ গ্ৰহণ নকৰিলে বুলি মোদীয়ে দলটোক সমালোচনা কৰে তেওঁ লগতে কয় যে ঊনৈছশ এসত্তৰ চনৰ ভাৰত পাক যাব পৰৱৰ্তী কালচোৱাত কংগ্ৰেছে অসমকে ধৰি কাশ্মীৰ পৰ্যন্ত সকলো সমস্যাৰ সমাধান কৰিব পাৰিলেহেঁতেন যদিও দলটোৱে সেই কাৰ্যৰ পৰা বিৰত থাকিল বুলি প্ৰধানমন্ত্ৰীয়ে কংগ্ৰেছক দোপ কৰে গুৱাহাটী सत्ता में बने रहे इसके लिए घुसपैठियों का एक वोट बैंक बनाने की साजिश रची गई इन लोगों ने बांग्लादेश की सीमा के मुद्दे को जान के करके लटकाए रखा उसको सुलझाने की कोशिश नहीं की घुसपैठ होती रही आपका नुकसान होता रहा और कांग्रेस इसका फायदा उठाती रही कांग्रेस से आसाम को यही मिला है साथियों उन्नीस के युद्ध के बाद कांग्रेस चाहती तो असम से लेकर कश्मीर तक की समस्याओं का समाधान कर सकती यार पाशते प्रधानमंत्री आन एन निर्वाचन सभा अंश ग्रहण सिलचर उपस्थित है ভাৰতৰ নিৰ্বাচন আয়োগে লোকসভা নিৰ্বাচনৰ প্ৰক্ৰিয়া সম্পূৰ্ণ নোহোৱা পৰ্যন্ত কোনো ৰাজনৈতিক নেতাৰ জীৱন ভিত্তিক চলচ্চিত্ৰ প্ৰচাৰ কৰাত বাধা আৰোপ কৰিছে আয়োগে এন টি আৰ লক্ষ্মী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু উদয়াম্মা ছিম মাহামৰ জীৱন তথা ৰাজনৈতিক কাম কাজক লৈ নিৰ্মাণ কৰা ছবি সন্দৰ্ভত পোৱা গোচৰসমূহ পৰীক্ষা কৰাৰ অন্তত আজি এই নিৰ্দেশনা জাৰি কৰে সংবাদ মাধ্যমসমূহে নিৰ্বাচন আঁচৰণবিধি বলবৎ হৈ থকা অঞ্চলসমূহত তেনেধৰণৰ প্ৰচাৰ অথবা পোষ্টাৰ আদিৰে জনসাধাৰণৰ দৃষ্টি আকৰ্ষণ কৰিব নোৱাৰিব বুলিও নিৰ্বাচন আয়োগে সতৰ্ক কৰি দিছে এই আদেশ অমান্য কৰাৰ ক্ষেত্ৰত দৃষ্টি ৰখাৰ উদ্দেশ্যে উচ্চতম ন্যায়ালয়ে এগৰাকী অৱসৰপ্ৰাপ্ত ন্যায়াধীশ অথবা যিকোনো উচ্চ ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত মুখ্য ন্যায়াধীশক লৈ এখন আয়োগ গঠন কৰাৰ বাবেও নিৰ্বাচন আয়োগে সিদ্ধান্ত লৈছে আজি নিশা আঠ বজাত জয়পুৰত অনুষ্ঠিত হ'বলগীয়া আই পি এল টি টুৱেণ্টি ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেলত ৰাজস্থান ৰয়েলছ চেন্নাই ছুপাৰ কিংছৰ মুখামুখি হ'ব কালি মুম্বাইৰ ৱাংখেৰে ষ্টেডিয়ামত অনুষ্ঠিত এখন খেলত মুম্বাই ইণ্ডিয়ান্ছে কিংছ ইলেভেন পাঞ্জাৱক তিনি উইকেটত পৰাস্ত কৰে কিংছ ইলেভেন পাঞ্জাৱে প্ৰথমে বেট ধৰি নিৰ্ধাৰিত বিছ অভাৰত চাৰি উইকেটত এশ সাতানব্বৈ ৰান সংগ্ৰহ কৰে প্ৰত্যুত্তৰত মুম্বাই ইণ্ডিয়ান্ছ দলটোৱে অন্তিমটো বলত সাতটা উইকেট হেৰুওৱা বিজয়ৰ লক্ষ্যত উপনীত হয় আবেলিৰ বাতৰি ইমানেই পৰৱৰ্তী বাতৰি সন্ধিয়া ছয় বাজি ত্ৰিছ মিনিটত প্ৰচাৰ কৰা হ'ব নমস্কাৰ